লাইকা নদীত বিগত 18 দিন ধৰি পুনৰ সংস্থাপনৰ দাবীত অব্যাহত অৱস্থান ধৰ্মঘট ধৰ্মঘটত অংশ লৈছে কেইবা শতাধিক পুৰুষ আৰু শিশুসহ মহিলাই একেৰাহে প্ৰতিবাদ অব্যাহত ৰখাৰ ফলত ইতিমধ্যে ৰোগত আক্ৰান্ত হৈছে কেইবাগৰাকী মহিলা উল্লেখযোগ্য যে ইতিমধ্যে ৰোগাক্ৰান্ত হৈ মৃত্যু হৈছে এগৰাকী মহিলা প্ৰতিবাদকাৰীৰ চৰকাৰে অহা 31 জানুৱাৰীৰ ভিতৰত পুনৰ সংস্থাপনৰ ব্যৱস্থা কৰাৰ কথা ঘোষণা কৰিছে কিন্তু লাইকা দধিয়াবাসীৰ সিদ্ধান্ত গাঁৱলৈ নহয় পুনৰ সংস্থাপন কৰা স্থানলৈহে যাব গাঁওবাসী সন্দৰ্ভত অধিক খবৰ আমাক দিব আমাৰ সাংবাদিক ৰঞ্জিত দত্তই পুনৰ সংস্থাপনৰ দাবীত লাইকা দধিয়াৰ যিসকল ৰাইজ আছে লাইকা দধিয়াৰ যিসকল লোক আছে শিশু পাবিজল তেওঁলোকে সুতৰ নৈ তিনিচুকীয়াৰ উপায়ুক্ত কাৰ্যালয়ৰ পাছফালে অস্থায়ী শিবিৰ পাতি চৰকাৰী মাটিত তেওঁলোকে বাসস্থান কৰি আছে অস্থায়ীভাৱে তেওঁলোকে বাসস্থান কৰি এটাই দাবী উত্থাপন কৰিছে যেতিয়ালৈকে তেওঁলোকক চৰকাৰখনে পুনৰ সংস্থাপনৰ ব্যৱস্থা নকৰে তেতিয়ালৈকে তেওঁলোকে ইয়াৰ পৰা উভতি নাযায় আৰু তেওঁলোকক পুনঃস্থাপন কৰা স্থলীলৈহে তেওঁলোক উভতি যাব সেই দাবীত তেওঁলোকে অটল হৈ আছে মই প্ৰথমে কেমেৰা পাৰ্চন বুধিনক সমগ্ৰ পৰিৱেশ দেখুৱাম যে ইয়াত কেইবা শতাধিক পুৰুষ মহিলা শিশুৰ পৰা লোকে অৱস্থান গ্ৰহণ কৰি আছে তেওঁলোকে ইয়াতে শিবিৰ পাতি ৰৈ আছে তেওঁলোকে আমি সেই দৃশ্য দেখুৱাম কিন্তু তাৰ সমান্তৰালকৈ আমি এটা বস্তু দেখুৱাম যে ইয়াত যিসকল লোক আছে তেওঁলোকেও আচলতে ইয়াত বহি আছে বিগত 17 দিন ধৰি তেওঁলোকে ইয়াত অৱস্থান কৰি আছে অৱস্থান কৰি তেওঁলোকে এটাই দাবীত অটল হৈ আছে যে তেওঁলোকে যেতিয়ালৈকে পুনঃসংস্থাপনৰ ব্যৱস্থা নকৰে তেতিয়ালৈকে তেওঁলোকে কিন্তু ইয়াতে অৱস্থান কৰি থাকিব আজি 17 দিন হৈ গ'ল সকলো অৱস্থান কৰি আছে কেনে অৱস্থাত আছে আমাৰ ইয়াত দদিয়া লেখাৰ যিহেতু এইটো চৰকাৰী ভূমি আমি আশ্ৰয় শিবিৰত আছি সমূহ দদিয়া লেখাবাসী ৰাইজে আমি পুনৰস্থাপনৰ বাবে আমি যিহেতু ইয়াত আমি আশ্ৰয় লৈ আছোঁ গতিকে অসমৰ মাননীয় মুখ্যমন্ত্ৰীক এটা কথা অনুৰোধ জনাব বিচাৰিছোঁ অতি শীঘ্ৰে আপুনি এই দদিয়া লেখাবাসী ৰাইজক নিৰাপত্তা দিয়াৰ ব্যৱস্থা কৰক অন্যথা বহুত ইয়াত মানে অসুবিধাৰ সন্মুখীন হৈছে মাননীয় মুখ্যমন্ত্ৰী মহোদয় আমি এটাই কথা আপোনাক অনুৰোধ জনাব বিচাৰিছোঁ যিহেতু আপুনি নিজৰ এজন গৃহ অঞ্চলৰ গৃহ মানে য'ত আলু পিটিকা কেঁকুৰা পিটিকা খাই আপুনি ডাঙৰ দীঘল হৈছে সেইকণৰ আপোনাৰ সুসন্তান এই সুসন্তানে আজি এই নিজৰ জনসাধাৰণক নিজৰ পৰিয়ালৰ লোকসকলক আপুনি এই সমস্যাৰ পৰা পৰিত্ৰাণ কৰাৰ অপ্ৰাণ আপুনি চেষ্টা কৰক আপোনাক এটা কথা মই অনুৰোধ জনাব বিচাৰিছোঁ আপুনি আমি জানিব পাৰিছোঁ দুদিন আগতে আপুনি শদিয়ালৈ আৰু দলালৈকে আপুনি পৰিদৰ্শন কৰিছিলে সমস্যাবিলাকক চাবলৈ ৰাইজৰ কিন্তু সেই মুহূৰ্তত আপুনি এই দদিয়া লাইখাৰ নিজৰ গৃহ অঞ্চলৰ লোকসকলক আপুনি এবাৰ হ'লেও পৰিদৰ্শন কৰাটো আপোনাৰ কৰ্তব্যৰ দায়িত্ব আছিল মাননীয় মুখ্যমন্ত্ৰী মহোদয় আপুনি যলৈকে গৈছে তালৈকে আমাৰ সম্পূৰ্ণ দদিয়া লাইখাবাসী ৰাইজে দৃষ্টিভংগী ৰাখিছে যে আপুনি ক'লৈকে গৈছে কিন্তু অতিকৈ দুৰ্ভাগ্যজনক বিষয় হৈ পৰিছে আপুনি এই ৰাইজক পুনৰস্থাপন দিয়াৰ প্ৰতিশ্ৰুতিটো আজি বোৱা হৈ আছে আকাশত চাং পতা হৈছে এই কথাটো সমূহ অসমবাসী ৰাইজে জ্ঞাত সকলোৱে জানে কিন্তু আপোনাক দুখ পাইছোঁ আমি সকলোৱে যে নিজৰ এজন সুসন্তানে যেনেকৈ এনেকৈ নিজৰ মাতৃভূমিৰ এই জনসাধাৰণক আপুনি উদ্ধাৰ কৰাৰ ক্ষেত্ৰত আপুনি অৱহেলা কৰিছে এই কথাটো খুব বেয়া লগা কথা এই ৰোগত আমাৰ আক্ৰান্ত হৈ আছে এতিয়া 4-5গৰাকীকৈ মহিলাক আমি ডক্টৰৰ চিকিৎসা কৰি থাকিবলগীয়া হৈছে এইখিনি ক্ষেত্ৰত জিলা প্ৰশাসন তৰফৰ পৰা যিখিনি পদক্ষেপ গ্ৰহণ কৰিব লাগে এইখিনি কৰা নাই এতিয়া আমাৰ মহিলা এগৰাকীয়ে দদিয়া কুলিগাঁৱৰ মহিলা নামটো হৈছে আমাৰ কুস্মিতা মৰাং আৰু ৱাইফ অফ বিষ্ণুৰাম মৰাঙৰ পত্নীয়ে আজি এতিয়া ডিব্ৰুগড় অসম মহাবিদ্যালয়ৰ চিকিৎসা মহাবিদ্যালয়ত তেওঁৰ অৱস্থা একেবাৰে সংকটজনক অৱস্থা আমি গম পাইছোঁ মাননীয় মুখ্যমন্ত্ৰীক এটা কথা অনুৰোধ জনাব বিচাৰিছোঁ এই যি সংকটজনক মহিলা এই মহিলাগৰাকীৰ ওপৰত উচিত আপুনি চিকিৎসা প্ৰদান কৰে যেন আপোনাক অনুৰোধ জনাব বিচাৰিছোঁ যথেষ্ট গুৰুত্বপূৰ্ণ আমি দেখুৱাব বিচাৰিছোঁ এইসকল লোকক যিসকল আচলতে বিগত 17টা দিন ধৰি ইয়াত অৱস্থান কৰি আছে তেওঁলোকে অৱস্থান কৰি এটাই দাবী তেওঁলোকে অটল হৈ আছে যে বাণী আচলতে শেষ কৰি নিব বিচৰা এই যিখন লাইকা দধিয়া লোকসকল তেওঁলোকে পুনৰ লাইকা দধিয়ালৈ তেওঁলোকে ঘূৰি নাযায় চৰকাৰে পুনঃসংস্থাপন কৰাৰ ব্যৱস্থাৰ স্থলীত তেওঁলোকে ঘূৰি যাব আৰু ইতিমধ্যে চৰকাৰ এখনে 31 জানুৱাৰীলৈকে সময়সীমা দিছে কিন্তু সেই সময়সীমাও এইসকল লোকৰ কাৰণে আচলতে ধৈৰ্যৰ সীমা পাৰ হৈ গৈছে বুলি জনাইছোঁ।